Hello everyone. এই লেকচাৰটোত আমি আকৌ আমাৰ যিখিনি কাৰেণ্ট এফেয়াৰ্ছৰ সেশন চলি আহিছে তাক কন্টিনিউ ৰাখি আৰু অলপ ইম্পৰ্টেন্ট কাৰেণ্ট এফেয়াৰ্ছ আগবঢ়াবলৈ চেষ্টা কৰা হৈছে। তো আপোনালোকলৈ এইটো অনুৰোধ, যদি এই চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেন্তে সাবস্ক্ৰাইব কৰিব আৰু যদি এই লেকচাৰটো আপোনালোকৰ কাৰণে লাভদায়ক হয় তেন্তে লাইক কৰিব। সো ফাৰ্স্ট কোৱেশ্চন, কোনখন ৰাজ্যই শেহতীয়াকৈ বন্দীসকলৰ বাবে জিৱালা যোজনা আৰম্ভ কৰিছে? জিৱালা যোজনা। সো এখন ৰাজ্য হৈছে মহাৰাষ্ট্ৰ। পৰাগ কুমাৰ দাস সাংবাদিকতা বঁটা 2022। পৰাগ কুমাৰ দাস সাংবাদিকতা বঁটা 2022। আমি জানো যে পৰাগ কুমাৰ দাস এজন বহুত মহান সাংবাদিক আছিল। সো পৰাগ কুমাৰ দাস সাংবাদিকতা বঁটা 2022 কাক দিয়া হৈছে? জনপ্ৰিয় সাংবাদিক প্ৰশান্ত ৰাজগুৰুলৈ আগবঢ়োৱা হৈছে এইবাৰ পৰাগ কুমাৰ দাস সাংবাদিকতা বঁটা 2022। সো জনপ্ৰিয় সাংবাদিক প্ৰশান্ত ৰাজগুৰুলৈ। শেহতীয়াকৈ যি ভাৰতীয় মূলৰ প্ৰথম কৃষ্ণাংগ মহিলা দক্ষিণ মেৰুত উপনীত হৈছে তেওঁৰ নাম কি? আৰু তেওঁৰ নাম হৈছে হৰপ্ৰীত চান্দি। ওকে, শেহতীয়াকৈ আন্তৰ্জাতিক সৌৰ মিত্ৰতাত সোলাৰ এলিয়েন্স যোগদান কৰা 102 নম্বৰ দেশখনৰ নামটো কি? এয়া হৈছে এন্টিগুয়া আৰু বাৰ্বুডা। আপোনালোকে কমেন্ট কৰি জনাব ইন্টাৰনেশ্যনেল সোলাৰ এলিয়েন্স ইয়াৰ হেডকোৱাৰ্টাৰ ক'ত আছে। শেহতীয়াকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 25তম ৰাষ্ট্ৰীয় যুৱ মহোৎসৱ আয়োজন কৰিবলৈ কোনখন ৰাজ্য বাছনি কৰিছে? 25তম ৰাষ্ট্ৰীয় যুৱ মহোৎসৱ, আৰু সেইখন ৰাজ্য হৈছে পুডুচেৰী, মানে আমি ক'ব পাৰো ইউনিয়ন টেৰিটৰী। ডিফেন্ডাৰ ইউৰোপ 2022 সুইট ৰেসপন্স 2022 যুদ্ধ অনুশীলন শেহতীয়াকৈ কোন দেশে মাজত অনুষ্ঠিত হৈছে? মানে এই যে ডিফেন্ডাৰ ইউৰোপ 2022 আৰু সুইট ৰেসপন্স 2022 এই এক্সাৰসাইজ কোন দুখন দেশৰ মাজত হৈছে? সেয়া হৈছে নেটো দেশসমূহ। মনত ৰাখিব, বহুত ইম্পৰ্টেন্ট কোৱেশ্চন। নেটো দেশসমূহৰ মাজত ডিফেন্ডাৰ ইউৰোপ 2022 আৰু সুইট ৰেসপন্স 2022 যুদ্ধ অনুশীলন হৈছে। শেহতীয়াকৈ দেশৰ প্ৰথম ফ্লো কেমিষ্ট্ৰি টেকনলজি, কাউন্ট্ৰিজ ফাৰ্ষ্ট ফ্লো কেমিষ্ট্ৰি টেকনলজি হাব ক'ত স্থাপন কৰা হৈছে? প্ৰথম ফ্লো কেমিষ্ট্ৰি টেকনলজি হাব স্থাপন কৰা হৈছে হায়দৰাবাদত। নেক্সট কুৱেশ্চন, শেহতীয়াকৈ কাক বিশ্ব খাদ্য বঁটা 2022 প্ৰদান কৰা হৈছে? বিশ্ব খাদ্য বঁটা 2022 প্ৰদান কৰা হৈছে সিন্ধিয়া ৰাজেন্দ্ৰক। ওকে, সিন্ধিয়া ৰাজেন্দ্ৰক কি প্ৰদান কৰা হৈছে? বিশ্ব খাদ্য বঁটা 2022। নামটো মনত ৰাখিব, সিন্ধিয়া ৰাজেন্দ্ৰক। শেহতীয়াকৈ কাক ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ সন্ত্ৰাসবাদ বিৰোধী কমিটিৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়া হৈছে? ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ সিকিউৰিটি কাউন্সিল আমি জানো, তাৰ সন্ত্ৰাসবাদ বিৰোধী সমিতিৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়া হৈছে TS তিৰুমূৰ্তিক। মমতা বিয়োগু 2021, মানে মমতা সৰি এইটো স্পেলিং হ'ব লাগে বেয়ন, আচলতে মমতা বেয়ন 2021 নামৰ শেহতীয়াকৈ মুকলি কৰা কিতাপখনৰ লেখক কোন? মমতা বেয়ন 2021 এই কিতাপখনৰ লেখক হৈছে জয়ন্ত ঘোষাল। প্ৰতি বছৰে বিশ্ব হাত পৰিচ্ছন্নতা দিৱস বা বিশ্ব হাত পৰিচ্ছন্নতা দিৱস কেতিয়া উদযাপন কৰা হয়? 5 মেত। ভাৰতৰ প্ৰথমখন ট্ৰাইবেল হেল্থ অবজাৰভেটৰী কোনখন ৰাজ্যৰ দ্বাৰা ঘোষণা কৰা হৈছে? ভাৰতৰ প্ৰথমখন ট্ৰাইবেল হেল্থ অবজাৰভেটৰী ঘোষণা কৰা হৈছে উৰিষ্যাৰ দ্বাৰা। কোন ৰাজ্যিক জনজাতীয় সংগঠনে কোকবৰক ভাষাৰ বাবে ৰোমান লিপি দাবী কৰিছে? কোকবৰক ভাষাটোৰ বাবে ৰোমান লিপি দাবী কৰিছে ত্ৰিপুৰা ৰাজ্যই। বিশ্ব প্ৰেছ স্বাধীনতা সূচক 2022ত কোনখন দেশ শীৰ্ষ স্থানত আছে, মানে টপত আছে? সেইখন হৈছে নৰৱে।
সো বিশ্ব প্ৰেছ স্বাধীনতা সূচক 2022 চনত নৰৱে প্ৰথম স্থানত আছে শেহতীয়াকৈ মুকলি কৰা ৱৰ্ল্ড প্ৰেছ ফ্ৰীডম ইনডেক্স 2022 মানে ইয়াত আকৌ ভাৰতৰ স্থান কিমান আছিল ভাৰতৰ স্থান আছিল 150 that is 150 কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে নেশনেল ইন্টেলিজেন্স গ্ৰিড that is net grid complex ক'ত স্থাপন কৰে মানে ক'ত উদ্বোধন কৰিছিল নেশনেল ইন্টেলিজেন্স গ্ৰিড নেট গ্ৰিড অমিত শাহে উদ্বোধন কৰিছিল ক'ত হায়দৰাবাদত শেহতীয়াকৈ পুনে ৰাষ্ট্ৰীয় পৰিষ্কাৰ গংগা মিছনৰ নতুন সঞ্চালক প্ৰধান হিচাপে দায়িত্ব গ্ৰহণ কৰিছে ৰাষ্ট্ৰীয় পৰিষ্কাৰ গংগা মিছনৰ নতুন সঞ্চালক প্ৰধান হৈছে জি অশোক কুমাৰ সিন্ধুতাই সবকালৰ শেহতীয়াকৈ মৃত্যু হৈছে ওকে মানে সিন্ধুতাই সবকাল কোন আছে তেওঁৰ উপাধি কি আছিল তেওঁ কি কোৱা হৈছিল অনাথৰ মাতৃ মনত ৰাখিবা এটো বহুত ইম্পৰ্টেন্ট অনাথৰ মাতৃ কাক কোৱা হৈছিল সিন্ধুতাই সবকালক শেহতীয়াকৈ আয়ুষ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে আন্তৰ্জাতিক যোগ একাডেমী আধাৰশিলা স্থাপন কৰিছে ক'ত স্থাপন কৰিছে ওকে সো আমাৰ পূৰ্ব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল বৰ্তমান আয়ুষ মন্ত্ৰী তেওঁ আন্তৰ্জাতিক যোগ একাডেমী আধাৰশিলা স্থাপন কৰিছে হায়দৰাবাদ আৰু হায়দৰাবাদ ক'ত আছে তেলেংগানা ৰাজ্যত ওকে যেটো প্ৰশ্নটো পাইছিলো নেশনেল ইন্টেলিজেন্স গ্ৰিড হেতু আপোনাৰ বেংগলোৰত উদ্বোধন কৰা হৈছে হায়দৰাবাদত নহয় সো আমি এতিয়া পালো যে যোগ ইন্টাৰনেশনাল যোগ একাডেমী কোড স্থাপন কৰা হৈছে হেয়া হৈছে হায়দৰাবাদত ওকে এটা কনফিউজ হ'ব নালাগিব সো যোগ একাডেমী হায়দৰাবাদত আৰু নেশনাল ইন্টেলিজেন্স গ্ৰিড তোমাৰ বাংগালোৰত কৰা হৈছে সৰি ফৰ দা নইজ কাৰণ দিনত ৰেকৰ্ড কৰা হৈছে দেন শেহতীয়াকৈ ভাৰতৰ প্ৰথম কাগজবিহীন আদালত কোন হৈছে ভাৰতৰ প্ৰথম পেপাৰলেছ আদালত কোনখন হৈছে সেইখন হৈছে কেৰালা উচ্চ ন্যায়ালয় কেৰালা হাইকোৰ্ট শেহতীয়াকৈ কেতিয়া প্ৰেছ স্বাধীনতা দিৱস 2022 উদযাপন কৰা হৈছে 03 মে মানে 3 মে প্ৰেছ স্বাধীনতা দিৱস উদযাপন কৰা হৈছে শেহতীয়াকৈ কোনখন ৰাজ্য এলপিজি সক্ষম আৰু ধূমপান মুক্ত হোৱা প্ৰথমখন ৰাজ্য হৈ পৰিছে আৰু সেইখন হৈছে হিমাচল প্ৰদেশ কোনে অভিনৱ কৃষি সম্পৰ্কে ৰাষ্ট্ৰীয় পৰ্যায়ৰ কৰ্মশালা আয়োজন কৰিছে অভিনৱ কৃষি সম্পৰ্কে ৰাষ্ট্ৰীয় পৰ্যায়ৰ কৰ্মশালা আয়োজন কৰিছে নীতি আয়োগে শেহতীয়াকৈ যি তেল আৰু প্ৰাকৃতিক গেছ নিগমৰ প্ৰথম মহিলা মুৰব্বী হৈছে তেওঁ কোন আৰু তেওঁ হৈছে অলকা মিত্তাল এটো ইম্পৰ্টেন্ট কাৰণ তেওঁ হৈছে প্ৰথম মহিলা মুৰব্বী কোৰ তেল আৰু প্ৰাকৃতিক গেছ নিগম অলকা মিত্তাল শেহতীয়াকৈ $3 ট্ৰিলিয়ন এম-কেপ স্পৰ্শ কৰা বিশ্বৰ প্ৰথম কোম্পানী কোনটো $3 ট্ৰিলিয়ন সো হেয়া হৈছে এপল শেহতীয়াকৈ কোনে পিংক লেডি ফুড ফটোগ্ৰাফাৰ অফ দা ইয়াৰ 2022 বঁটা লাভ কৰিছে পিংক লেডি ফুড ফটোগ্ৰাফাৰ অফ দা ইয়াৰ 2022 এই বঁটাসমূহৰ এৱাৰ্ডৰ বহুত ইম্পৰ্টেন্ট হয় যিকোনো প্ৰশ্ন আহিব পাৰে আনসাৰ হৈছে দেৱদত্ত চক্ৰৱৰ্তী ওকে পিংক লেডি ফুড ফটোগ্ৰাফাৰ অফ দা ইয়াৰ 2022 দেৱদত্ত চক্ৰৱৰ্তী শেহতীয়াকৈ ফটো সাংবাদিকতাৰ বাবে ৰামনাথ গোয়েঙ্কা বঁটা কোনে লাভ কৰিছে জিশন ই লতিফ শেহতীয়াকৈ লাডাখত তিব্বতীয় বৌদ্ধ ধৰ্মৰ পৰম্পৰাগত কাৰ্যসূচীত নতুন বছৰৰ আৰম্ভণিতে কোনটো উৎসৱ উদযাপন কৰে মানে নতুন বছৰৰ আৰম্ভণিতে উদযাপন কৰা উৎসৱটো হৈছে লুচাৰ উৎসৱ কোনে কৰে
উদযাপন তিব্বতীয় বৌদ্ধ ধৰ্মৰ আৰু ক'ত কৰে লাডাখত কৰে লুচাৰ উৎসৱ কোনটো মহাকাশ সন্থাই মানৱ মূল্যাঙ্কিত কঠিন ৰকেট বুষ্টাৰ HS-200 সফলতাৰে পৰীক্ষা কৰিছে এয়া অন্য কোনো নহয় আমাৰ ইছৰো বুষ্টাৰ HS-200 এই নামখিনি মনত ৰাখিব বিশ্ব টিকাকৰণ সপ্তাহ 2022 বিষয়বস্তু কি আছিল থিম কি আছিল আৰু সেয়া আছিল লং লাইফ ফৰ অল বিশ্ব টিকাকৰণ সপ্তাহ 2022 কোনে প্ৰথমবাৰৰ বাবে থমাস কাপ 2022 জিকিছে আৰু সেয়া হৈছে ভাৰত থমাস কাপ বেডমিণ্টনৰ লগত জড়িত শেহতীয়াকৈ ভাৰতৰ প্ৰথম ক্ৰিপ্টোকাৰেন্সি সূচক IC15 ক্ৰিপ্টোকাৰেন্সি ইনডেক্স IC15 কোনে মুকলি কৰিছে মানে এই ক্ৰিপ্টোকাৰেন্সি সূচক IC15 এই নামটো মনত ৰাখিব IC15 এটোক মুকলি কৰিছে ক্ৰিপ্টোৱায়াৰ ওকে এইটো ভাৰতৰ প্ৰথম ক্ৰিপ্টোকাৰেন্সি সূচক শেহতীয়াকৈ কোনটো বেংকক ভাৰতীয় ৰিজাৰ্ভ বেংকৰ দ্বাৰা অনুসূচিত বেংকৰ মৰ্যাদা দিয়া হৈছে সেয়া হৈছে এয়াৰটেল পেমেন্ট বেংক ৰেল সুৰক্ষা বাহিনীয়ে যি অভিযানৰ অধীনত কেন্দ্ৰীভূত প্ৰচেষ্টা আৰম্ভ কৰিছে তাৰ নামটো কি সো সুৰক্ষাৰ কাৰণে যেটো লোৱা হৈছে হেতু হৈছে অপাৰেশন শতৰ্ক সো এআই আছিল অলপ ইম্পৰ্টেন্ট অলপ বুলি ক'ব নাই বহুতে ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্স কোৱেশ্চন যি আমাৰ অসম গভৰ্নমেন্ট এক্সামিনেশন খিনি কাৰণে বা APSC কাৰণে বহুতে ইম্পৰ্টেন্ট so I hope this video will help you to prepare for those exams so if you really like this video then do like it and share it with your friends and subscribe this channel if you are new so আকৌ আমি লগ পাম আমাৰ next video তেতিয়ালৈকে ধন্যবাদ take care bye bye